মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মোৰ আগৰ পাঠটো ভাল পোৱা বুলি কোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজি আমি অসমত পোৱা প্ৰাকৃতিক সম্পদবোৰৰ বিষয়ে বহলাই আলোচনা কৰিম। প্ৰথমতে আমি আলোচনা কৰিম বনজ সম্পদ। বনজ সম্পদ মানে হৈছে হাবি বননিৰ পৰা যি ধৰণৰ সম্পদ পোৱা যায় সেই সম্পদবোৰকে কি বুলি কোৱা হ'ব? বনজ সম্পদ বুলি কোৱা হ'ব। আমি জানো আমাৰ ৰাজ্যখনৰ নাম অসম, আৰু আমাৰ অসমখনৰ চাৰিওফালে বিভিন্ন ধৰণৰ হাবি জংঘল আছে, বিভিন্ন ধৰণৰ অভয়াৰণ্য আছে, সংৰক্ষিত বনাঞ্চল আছে, হয়নে? গতিকে এই বিভিন্ন ধৰণৰ বনাঞ্চলবোৰৰ পৰা যি ধৰণবোৰ যিবোৰ সম্পদ পোৱা যায় সেই সম্পদবোৰেই হৈছে বনজ সম্পদ। এতিয়া এই অসমৰ হাবিত কি কি পোৱা যায়? অসমৰ হাবিবিলাকত পোৱা যায় গছ গছনি, বিভিন্ন প্ৰকাৰৰ মূল্যৱান গছ গছনি পোৱা যায়, বিভিন্ন ধৰণৰ চৰাই চিৰিকটি পোৱা যায়, বিভিন্ন ধৰণৰ জীৱ জন্তু পোৱা যায়। এই সকলোবোৰকে কি বুলি কোৱা হয়? বনজ সম্পদ বুলি কোৱা হয়। এতিয়া অসমৰ হাবি বননিত কেনেকুৱা ধৰণৰ গছ গছনি পোৱা যায় বাৰু আমি জানো আহাচোন। অনি অঞ্চলত পোৱা যায় শাল, চেগুন, গামৰি, শিশু, আজাৰা আদি এই গছবিলাক কি পোৱা যায়? অসমৰ নামনি অঞ্চলত বিশেষকৈ পোৱা যায়। অসমৰ যি পাহাৰীয়া অঞ্চল আছে, পাহাৰীয়া অঞ্চলবিলাকত কি কি পোৱা যায়? হলং, বনচুম, তিতাচপা, এই গছবিলাক বিশেষকৈ মানে অসমৰ পাহাৰীয়া অঞ্চলবিলাকত পোৱা যায়। দুয়োপাৰে কিছুমান গছ বিশেষভাৱে পোৱা যায়। দুয়োপাৰে কেনেকুৱা ধৰণৰ গছবিলাক পোৱা যায়? দুয়োপাৰে পোৱা যায় শিশু, শিমলু, কদম, হয়নে, কৰৈ, এই আদি গছবিলাক কি পোৱা যায়? নদীৰ দুয়োকাষে বিশেষভাৱে পোৱা যায়। ছাত্ৰীসকল, অসমৰ হাবি জংঘলবিলাকত বিভিন্ন ধৰণৰ চৰাই চিৰিকটি পোৱা যায়। চৰাই চিৰিকটিবিলাকৰ ভিতৰত কি হ'ব, কি কি পোৱা যায় বাৰু? বিশেষকৈ এই আমি ক'ব পাৰোঁ এই ভাটৌ চৰাই, মইনা চৰাই, শগুন, ফেঁচা, এই ময়ূৰ, দেওহাঁহ, ধনেশ পক্ষী, ইত্যাদি ইত্যাদি চৰাইবিলাক পোৱা যায়। ইয়াৰপৰাও বিভিন্ন ধৰণৰ চৰাই পোৱা যায়, মই কেইবিধমানৰ নাম তোমালোকক কৈ দিছোঁ। তাৰোপৰি ইয়াতে কি পোৱা যায়? বিভিন্ন ধৰণৰ জীৱ জন্তু পোৱা যায়। আমি জানো এটা খৰ্গ থকা গড় কি হয়, অসমৰ বিখ্যাত হয়। এই গড় চাবৰ কাৰণে বাহিৰৰ পৰা বিভিন্ন পৰ্যটক আহে। ঠিক সেই হিচাপে অসমত হাতী পোৱা যায়, অসমত বাঘ পোৱা যায়, অসমত হলৌ বান্দৰ পোৱা যায়, অসমত সোণালী বান্দৰ পোৱা যায়, অসমত নলগাহৰি পোৱা যায়, অসমৰ বনাঞ্চলবিলাকত শিয়াল পোৱা যায়, হয়নে, তাৰপিছত আৰু এবিধ পোৱা যায় হলক গিবন পোৱা যায়। এনেকৈ বিভিন্ন ধৰণৰ জীৱ জন্তু কি পোৱা যায়? অসমৰ বনাঞ্চলবিলাকত পোৱা যায়। এতিয়া এই যে জীৱ জন্তুবিলাক, গছ গছনিবিলাক, চৰাই চুটি চৰাই চিৰিকটিবিলাক, এইবিলাকে আমাক কেনেদৰে সহায় কৰে বাৰু? এতিয়া চাবা, আমি মই যে এই চকীখনত বহি আছোঁ, এই চকীখন কিহেৰে বনোৱা জানানে তোমালোকে? কাঠেৰে বনোৱা, নিশ্চয় কিবা ভাল কাঠেৰে বনোৱা হয়। এই কাঠবিধ ক'ৰ পৰা পোৱা গৈছে? পাওঁ আমি হাবি জংঘলৰ পৰা পাইছোঁ, হয়নে? আমি ৰাতি যে এই বিচনাখন কিহেৰে বনোৱা? কাঠেৰে বনোৱা, হয়নে? গতিকে বিভিন্ন ধৰণৰ আচবাববিলাক আমি কিহৰ পৰা পাওঁ? এই বনজ সম্পদৰ পৰা আমি পাওঁ। দুই নম্বৰতে পাওঁ ঔষধ। আমি যে ঔষধবিলাক ব্যৱহাৰ কৰোঁ, বিভিন্ন ধৰণৰ ঔষধ ব্যৱহাৰ কৰোঁ আমি, সেই ঔষধবিলাক সচৰাচৰ কিহেৰে বনোৱা হয়? বিভিন্ন ধৰণৰ গছ গছনিৰ পৰা বনোৱা হয়। আমাৰ ঘৰতে আছে মহানিমু গছ। মহানিমু গছৰ পৰা এই পানীত যদি উতলাই গা ধোৱা হয় কি হয়, আমাৰ চৰ্ম ৰোগ ভাল হয়। তাৰপিছত আছে তেজামায়া, তেজ হাতত যদি কিবা কাটে সেয়া তেজামায়া লগাই দিলে তেজ বন্ধ হৈ যাব, হয়নে? এনেকুৱা বিভিন্ন ধৰণৰ ঔষধি গছ আছে, আৰু এই গছবিলাকে আমাক কি কৰে, আমাৰ দৈনন্দিন জীৱনত কিবা নহয় কিবা প্ৰকাৰে সহায় কৰে। আমি ভাত ৰান্ধিবৰ কাৰণে কি ব্যৱহাৰ কৰোঁ? গেছ ব্যৱহাৰ কৰোঁ বৰ্তমান, কিন্তু আগতে কি ব্যৱহাৰ কৰিছিল? খৰি ব্যৱহাৰ কৰা হৈছিল। এতিয়াও বহুত মানুহে খৰি ব্যৱহাৰ কৰে। এই খৰি আমি ক'ৰ পৰা পাওঁ? এই বনজ সম্পদৰ পৰা পাওঁ। তাৰপিছত ফল মূল, আমি যে খাওঁ আম খাওঁ, আপেল খাওঁ, আঙুৰ খাওঁ, এতিয়া তোমালোকে কঠলৰ বতৰ কঠল খাই আছা, লেটেকু খাইছা, এইবিলাক ক'ৰ পৰা পোৱা যায়? গছ গছনিৰ পৰাতো পোৱা যায়, হয় নহয়? গতিকে গছ গছনিৰ পৰা আমি কি পাওঁ? ফল মূল পাওঁ। আমি যে ছবি আঁকো, ছবি আঁকিবৰ কাৰণে কাঠ পেঞ্চিল ব্যৱহাৰ কৰোঁ, হয়নে? কাঠ পেঞ্চিলেৰে ছবিটো অঁকাৰ পিছত কিবা কাৰণত ছবিটো ভুল হ'ল, কিহেৰে মুচোঁ আমি? ৰবৰেৰে মুচোঁনে নুমুচোঁ? এই ৰবৰবিধো ক'ৰ পৰা পাওঁ? এই ৰবৰো আমি কি পাওঁ? এই বনাঞ্চলৰ পৰা পাওঁ। তাৰোপৰি এতিয়া সচৰাচৰ আমাৰ ঘৰবিলাক টিঙৰ ঘৰ হয়, কিন্তু আগতে ঘৰবিলাক কি আছিল? খেৰী ঘৰ আছিল। এই খেৰী ঘৰ বনাবৰ কাৰণে যি খেৰ হয়, খেৰবিধ ক'ত পোৱা যায়? নদীৰ দাঁতিকাষৰীয়া অঞ্চলৰ পৰাই সংগ্ৰহ কৰা হয়, অৰ্থাৎ তাতে এই খেৰৰ খেতিবিধ হয়। এই যে বনজ সম্পদ, বনজ সম্পদৰ ওপৰত ভিত্তি কৰি আমাৰ অসমত বিভিন্ন ধৰণৰ উদ্যোগ গঢ়ি উঠিছে। আমি যে ৰাতিপুৱা শুই উঠিয়ে জুই ধৰিবৰ কাৰণে মেচটো ব্যৱহাৰ কৰোঁ, এই মেচ যে দেখিছা, মেচ আমি মেচ বুলি কওঁ, অৰ্থাৎ দিয়া চালাই বা জুইশলা, এই জুইশলা
যিটো মানে উদ্যোগ, এই উদ্যোগটো কিহৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে? বনজ সম্পদৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে। 2 নম্বৰতে এই ধূপকাঠি, আমি এই ৰাতিপুৱা মন্দিৰত গ'লে ধূপকাঠি জ্বলাওঁ, গধূলিও জ্বলাওঁ বা এনেও ধূপকাঠি জ্বলাওঁ, এই ধূপকাঠিৰ উদ্যোগটো ক'ৰ পৰা কিহৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে? এইটো বনজ সম্পদৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে। তাৰ লগতে এই যে কাগজবিলাক, আমি এই যে কিতাপখনৰ কাগজবিলাক, আমি বহীত লিখোঁ কাগজবিলাক, সেই কাগজবিলাকো কিহৰ ওপৰত ভিত্তি, কাগজৰ যিটো উদ্যোগ, এই উদ্যোগটো কিহৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে? এই উদ্যোগটো এই বনৰ মানে বনজ সম্পদৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে। তাৰ উপৰি যেনে আৰু উদ্যোগ আছে, যেনেকৈ প্লাইউড উদ্যোগ, ৰাবাৰ উদ্যোগ, এই বিভিন্ন ধৰণৰ উদ্যোগবিলাক কি হৈছে? বনজ সম্পদৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছে। তোমালোকে এই ঘৰত ভালদৰে পঢ়া শুনা কৰিবা, আৰু তোমালোকৰ পাঠ্যপুথিৰ 23 নম্বৰ পৃষ্ঠাত, আমি আৰু আমাৰ পৰিৱেশ কিতাপখনৰ 23 নম্বৰ পৃষ্ঠাত আছে এই পাঠটো। তোমালোকে ঘৰত মোৰ ভিডিঅ'টো চোৱাৰ উপৰিও কিতাপত ভালদৰে পঢ়ি ল'বা। আজিলৈ আমি পাঠদান ইমানতে সামৰিছোঁ, নেক্সট পাঠত তোমালোকক পুনৰ লগ পাম। নমস্কাৰ।